এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। প্ৰিয় বন্ধুসকল, আপোনালোকে স্ক্ৰীনত ধুনীয়াকৈ দেখি আছে জেণ্টেল ছাছপেনশ্যন। আৰু এই জেণ্টেল ছাছপেনশ্যন কি অসুবিধা হ'লে শিশুক খুৱাব পাৰিব, তাৰ ড'জ কেনেকুৱা, কিবা ছাইড ইফেক্ট আছে নেকি, গোটেইখিনি মই বিতংভাৱে আলোচনা কৰিম। মই ইকবাল কমিউনিটি মেডিকেল সার্ভিস এন্ড এসেনশিয়াল ডাক ট্রেনার। বন্ধুসকল, জেন্টেল সাসপেনশন এটা বটলত 10 ml থাকে, আপোনালোকে নিশ্চয় দেখি আছে। আৰু 10 ml ঔষধৰ দাম 17 টকা 79 পইচা। আৰু জেন্টেল সাসপেনশন অতি পুৰণি কোম্পানী গ্লাসকো ফাৰ্মাচিউটিকেলে বনাইছে, আপোনালোকে নিশ্চয় দেখি আছে। আৰু এই ঔষধটো কি অসুবিধা হ'লে শিশুটো খুৱাব পাৰিব। বন্ধুসকল, ইয়াৰ আগতে প্ৰত্যেক দিনাখনৰ দৰে ৰিকুৱেষ্ট কৰি আছোঁ, যদি মোৰ ভিডিঅ' চাই আছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু বেছিকৈ শ্বেয়াৰ কৰিব। আৰু যদি নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু বেল বটন প্ৰেছ কৰি ৰাখিব, তেতিয়াহ'লে নতুন ভিডিঅ' আপলোড কৰিলে সোনকালে পাই যাব। বন্ধুসকল, এই এলবেণ্ডাজল এণ্টি এণ্টেলমিণ্টিক ড্ৰাগছ বুলি কোৱা হয়, অৰ্থাৎ যিকোনো ধৰণৰ শিশুৰ যদি ৱাৰ্ম হয়, অৰ্থাৎ কৃমি, কোনোবাই পেলু বুলি কয়, ৱাৰ্ম থাকে, তেনেহ'লে এই এলবেণ্ডাজল অৰ্থাৎ জেণ্টেল শিশুটোক খুৱাব পাৰিব। আৰু পেলু বা কৃমি কি কাৰণত হয়, বিশেষকৈ শিশুবিলাকৰ অপৰিষ্কাৰ হাতেৰে কিবা খাদ্যবস্তু খাই দিয়ে বা আঙুলবিলাক বা হাতবিলাক মুখত দি দিয়ে, আৰু তেতিয়া কি হয়, সেই পেলুৰ বা কৃমিৰ অবা যিটো কণী অৰ্থাৎ ইগটো সেই নখৰ মাজেৰে মুখৰ খাদ্যবস্তুৰ জৰিয়তে পেটত যায়গৈ আৰু তাত গৈ কৃমিৰ সৃষ্টি হয়, অৰ্থাৎ পেলু হয়, ৱাৰ্ম হয়। সেয়ে শিশুবিলাকৰ বেছি দেখা যায় ৱাৰ্মৰ সমস্যা হয়, অৰ্থাৎ কৃমিৰ সমস্যা হয়। তেনেকুৱা কণ্ডিশ্যনত এই জেণ্টেল ছাছপেনশ্যন শিশুটোক খুৱাব পাৰিব। কেতিয়াবা এই পেলুৰ কাৰণে শিশুবিলাকৰ স্কিনৰ সমস্যা হয়, খজুৱতি হয়, স্কিনত গুটি ওলায়, এলাৰ্জি ওলায়। তেনেকুৱা কণ্ডিশ্যনতো চিকিৎসকসকলে এই জেণ্টেল ছাছপেনশ্যন প্ৰেছক্ৰাইব কৰে। এক কথাত গ'লে এই জেণ্টেল ছাছপেনশ্যন অৰ্থাৎ এলবেণ্ডাজল শিশুটোক এণ্টি এণ্টেলমেণ্টিক অৰ্থাৎ যিকোনো পেলুৰ কাৰণে খুৱাব পাৰিব। কেতিয়াবা পায়খানাৰ লগত পেলু ওলায় বা কেতিয়াবা শিশুৰ পেটত বিষ কৰে, কান্দি থাকে, পেটটো ফুলা থাকে, হজম কৰাৰ ক্ষমতা কমি যায়, পায়খানা ক্লিয়াৰ নহয়, কেতিয়াবা পায়খানা ডাঠ হয়, কেতিয়াবা ঢিলা হয়। তেনেকুৱা কণ্ডিশ্যন হ'লেও কেতিয়াবা অনুমান কৰা যায় যে শিশুটোৰ পেলু হৈছে বা পায়খানাৰ লগতো দেখা যায়। তেনেকুৱা কণ্ডিশ্যনতো এই জেণ্টেল ছাছপেনশ্যন শিশুটোক প্ৰেছক্ৰাইব কৰে চিকিৎসকে। নিশ্চয় মোৰ ভিডিঅ' আপোনালোকে বুজি পাইছে। এই জেণ্টেল ছাছপেনশ্যনৰ ছাইড ইফেক্ট কি হ'ব পাৰে। জেণ্টেল ছাছপেনশ্যন হোৱাৰ পিছত শিশুটোৰ কেতিয়াবা বমি হোৱাৰ সম্ভাৱনা থাকে বা কেতিয়াবা পাতলা পায়খানা হোৱা দেখা যায় বা ডাঠ পায়খানা হোৱা দেখা যায় বা পেটত বিষ কৰে বা কেতিয়াবা বমি হয়, এনেকুৱা হোৱা দেখা যায়। বিশেষ কোনো ছাইড ইফেক্ট দেখা নাযায়। জেণ্টেল ছাছপেনশ্যন শিশুটোক কেনেকৈ খুৱাব, যদি 2 বছৰৰ তলত হয় তেনেহ'লে 5 ml অৰ্থাৎ 200 মিলিগ্ৰাম এলবেণ্ডাজল এবাৰত দিয়া হয় ৰাতি শোৱাৰ সময়ত, আৰু 14 দিন পিছত আকৌ 200 মিলিগ্ৰাম অৰ্থাৎ 5 ml জেণ্টেল চিৰাপ দিব পাৰে। আৰু 2 বছৰৰ ওপৰত যদি হয় 400 মিলিগ্ৰাম ছিংগল ড'জ অৰ্থাৎ ৰাতি শোৱাৰ সময়ত খুৱাব পাৰিব, আৰু 14 দিন পিছত আৰু এটা বটল খুৱাব পাৰিব, অৰ্থাৎ 400 মিলিগ্ৰাম খুৱাব পাৰিব। যিকোনো ঔষধ খোৱাৰ আগতে এজন চিকিৎসকৰ পৰামৰ্শ কৰি খোৱাটো অতি দৰকাৰী, অতি প্ৰয়োজন। এই পেলুৰ ঔষধ নিজে নোখোৱাব। বন্ধুসকল, আপোনালোকে নিশ্চয় বুজি পাইছে আজি জেণ্টেলৰ এইখিনি ৰিভিউ। যদি মোৰ ভিডিঅ' ভাল পায় তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু যদি নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু বেল বটন প্ৰেছ কৰি ৰাখিব, তেতিয়াহ'লে নতুন ভিডিঅ' আপলোড কৰিলে সোনকালে পাই যাব। সকলো ভালে থাকক, ধন্যবাদ।